খণ্ডন সর্বকালৰ সর্ববৃহৎ ব্যয় সমগ্র বিশ্বতে নমস্কাৰ স্বাগতম জনায়েছো এই বিশেষ এটা বিষয় লৈ আহিছো আপোনালোকৰ বাবে মই গীতাশ্রী সর্ববৃহৎ মিলিটারি সেক্টৰত খৰচ কৰিছে সমগ্র বিশ্ব 2023 বৰ্ষটো অর্থাৎ ইয়ে যেন বিভিন্ন দিশৰ বিভিন্ন ছবি পোহৰ লৈ আনিছে আৰু জানেনে ভাৰত আছে বিশ্বৰ এই দেশসমূহৰ তালিকাৰ চতুৰ্থ নম্বৰ স্থানত সামৰিক খণ্ডত আটাইতকৈ বেছি খৰচ কৰিছে আমেৰিকাই তাৰ পিছতে চীন তাৰ পিছত ৰাছিয়া আৰু তাৰ পিছতে অৰ্থাৎ ৰাছিয়াৰ পিছতে চতুৰ্থ স্থানত ভাৰত এফালে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ আনহাতে ইজৰাইল আৰু হামাছৰ যুদ্ধ তাৰ মাজতে ইজৰাইল ইৰাণৰ যি এটা সংঘাতপূৰ্ণ পৰিস্থিতি এই গোটেইখিনিৰ মাজতে এটা বিশেষ প্ৰতিবেদন আহিছে পোহৰলৈ আৰু এই প্ৰতিবেদন বা এই তালিকা পোহৰলৈ আনিছে প্ৰকাশ কৰিছে ষ্টকহোম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউটে চিপ্ৰি ষ্টকহোম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউট এছ আই পি আৰ আই এই তালিকাৰ চতুৰ্থ স্থানত আছে ভাৰত 2022ৰ তুলনাত সমগ্ৰ বিশ্বতে 2023 বৰ্ষটোত বহু গুণে বাঢ়ি গৈছে সামৰিক খণ্ডৰ ব্যয় অৰ্থাৎ মিলিটাৰী এক্সপেণ্ডিচাৰ বহু গুণে বাঢ়িছে কেৱল ভাৰততেই নহয় কেৱল আমেৰিকা বা চাইনা ৰাছিয়া ভাৰতেই নহয় বিশ্বৰ আন আন দেশসমূহতো যথেষ্ট এই খণ্ডটোত ব্যয় কৰা হৈছে চৰকাৰৰ ফালৰ পৰা ই কিহৰ ইংগিত বহুতে ক'বলৈ বিচাৰে যে সমগ্ৰ বিশ্বৰে আইন শৃংখলা পৰিস্থিতি বিঘ্নিত হোৱা বা অৱনমিত হোৱাৰ ইংগিত নেকি এয়া প্ৰথমে ভাৰতৰ পৰা আৰম্ভ কৰি আমাৰ দেশে 2023 বৰ্ষটোত মিলিটাৰী এক্সপেণ্ডিচাৰ বা সামৰিক ব্যয় কিমান কৰিছে জানেনে প্ৰায় 84 বিলিয়ন মাৰ্কিন ডলাৰ সমগ্ৰ বিশ্বই 2023 বৰ্ষটোত জানেনে সামৰিক খণ্ডত কিমান খৰচ কৰিছে সেই পৰিমাণ হৈছে 2.4 ট্ৰিলিয়ন মাৰ্কিন ডলাৰ ষ্টকহোম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউটৰ তথ্য বা তালিকা অনুসৰি ইউৰোপৰ বিভিন্ন দেশৰ লগতে মধ্য প্ৰাচ্যত আৰু এছিয়াত সৰ্বাধিক হৈছে সামৰিক খণ্ডত খৰচ এছ আই পি আৰ আই অৰ্থাৎ ষ্টকহোম ইণ্টাৰনেশ্যনেল পিচ ৰিচাৰ্চ ইনষ্টিটিউটৰ এগৰাকী গুৰুত্বপূৰ্ণ বিষয়াৰ মতে সামৰিক খণ্ডত এই ধৰণৰ এটা বৃহৎ পৰিমাণৰ ব্যয় ক'ৰবাত নহয় ক'ৰবাত ইংগিত দিছে যে সমগ্ৰ বিশ্বতে শান্তি শৃংখলা বৰ্তমান গোটেই পৰিস্থিতি অৱনমিত হৈছে লগতে ইংগিত আহিছে যে সমগ্ৰ বিশ্বৰ বিভিন্ন দেশে নিজৰ সামৰিক খণ্ড নিজৰ প্ৰতিৰক্ষা খণ্ডক মজবুত কৰি ৰাখিবলৈ বা সুৰক্ষিত কৰি ৰাখিবলৈ বৰ্তমান কিমান গুৰুত্ব দিছে সংগঠনটোৱে যি তালিকা প্ৰকাশ কৰিছে একেবাৰে শীৰ্ষত আছে আমেৰিকা যোৱাটো বৰ্ষত আমেৰিকাই ভালেখিনি খৰচ কৰিছে নিজৰ সামৰিক খণ্ড 2023 বৰ্ষটোত আমেৰিকাই সামগ্ৰিকৰূপে 916 বিলিয়ন মাৰ্কিন ডলাৰ খৰচ কৰিছে নিজৰ সামৰিক খণ্ডত পূৰ্বৰ বছৰটোতকৈ এয়া হৈছে প্ৰায় 2.3% বৃদ্ধি দ্বিতীয়তে থকা যিখন দেশ সেয়া হৈছে চীন চীন দেশে কিমান খৰচ কৰিছে জানেনে 2023 বৰ্ষটোত 2023 বৰ্ষত চীন দেশে প্ৰায় 296 বিলিয়ন মাৰ্কিন ডলাৰ খৰচ কৰিছে মিলিটাৰী এক্সপেণ্ডিচাৰ হিচাপে এয়া 2022তকৈ 6% বৃদ্ধি আৰু সেই হিচাপে যদি চীনৰ কথা কোৱা যায় ক্ৰমাগত 29টা বৰ্ষৰ বাবে চীনে নিজৰ সামৰিক ব্যয় বা নিজৰ প্ৰতিৰক্ষা খণ্ডৰ যিটো সামগ্ৰিক এক্সপেণ্ডিচাৰ সেয়া বঢ়াই গৈ আছে 2023ত এয়া যেন সকলো কালৰ অভিলেখ ভংগ কৰিছে আৰু যদি হিচাপ বা তুলনা কৰা যায় এছিয়া বা অচেনিয়াৰ গোটেই বিভিন্ন দেশৰ ভিতৰত যিসমূহ দেশে বা যিখিনি পৰিমাণৰ খৰচ মিলিটাৰী এক্সপেণ্ডিচাৰ কৰিছে ইয়াৰে আধাতকৈও বেছি অকলেই আচলতে চীনেই কৰিছে তৃতীয় স্থানত থকা ৰাছিয়ায়ো 2023 বৰ্ষত 24% অধিক নিজৰ সামৰিক খণ্ড অধিক মজবুত কৰিবলৈ নিজৰ সামৰিক খৰচ বেছি কৰিছে 2023 বৰ্ষত ৰাছিয়াই খৰচ কৰা যি পৰিমাণ সেয়া হৈছে 109 বিলিয়ন মাৰ্কিন ডলাৰ
2014 চনৰ পৰা যদি 2023ৰ হিচাপ চোৱা যায় বা তুলনা কৰা যায় সেয়া হৈছে প্ৰায় 57% এটা বৃদ্ধি অৰ্থাৎ ৰাছিয়া ক্ৰমাগতভাৱে নিজৰ মিলিটাৰী এক্সপেণ্ডিচাৰ বঢ়াই গৈ আছে ৰাছিয়াৰ চৰকাৰে বিভিন্ন ক্ষেত্ৰত যিমান খৰচ কৰে তাৰে অকলে মিলিটাৰী এক্সপেণ্ডিচাৰে হৈছে 16% অৰ্থাৎ সেনা বাহিনীত হৈছে সৰ্বকালৰ সৰ্ববৃহৎ ব্যয় আৰু সেয়া এটা নতুন দিশ যেন পোহৰলৈ আনিছে তালিকাৰ অষ্টম স্থানত আছে ইউক্ৰেইন জানেই সকলোৱে যে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধখন চলি আছে ইয়াৰ মাজতে ইউক্ৰেইনে আচলতে ভালেখিনি খৰচ কৰিছে নিজৰ প্ৰতিৰক্ষা খণ্ডক আৰু অধিক মজবুত কৰি ৰাখিবলৈ নিজৰ সেনাবাহিনীক অধিক আৰু মজবুত কৰি ৰাখিবলৈ অষ্টম স্থানত থকা ইউক্ৰেইনৰ হিচাপ এই ধৰণৰ ইউক্ৰেইনে অৱশ্যে শেহতীয়াকৈ বহু দেশৰ পৰা কিছু সহায়ো বা সহযোগিতাও লাভ কৰিছে বিশেষকৈ মিলিটাৰী ছেক্টৰত ইউক্ৰেইনে 2023 বৰ্ষত প্ৰায় 64 বিলিয়ন মাৰ্কিন ডলাৰ নিজৰ মিলিটাৰী এক্সপেণ্ডিচাৰ কৰিছে বা সামৰিক ব্যয় কৰিছে যি হৈছে পূৰ্বৰ বছৰতকৈ প্ৰায় 51% বৃদ্ধি ইউক্ৰেইন চৰকাৰে বিভিন্ন ক্ষেত্ৰত বা বিভিন্ন খণ্ডত যিমান খৰচ কৰিছে যি ব্যয় আছে তাৰে অকলেই এই বিশেষকৈ সামৰিক খণ্ডত বা প্ৰতিৰক্ষা খণ্ডত অকলেই 37% ইউক্ৰেইনে খৰচ কৰিবলগীয়া হৈছে যিয়ে দেশখনৰ ওপৰত এটা অত্যাধিক বোজা বা চাপ সৃষ্টি কৰিছে বুলি বহুতেই ক'বলৈ বিচাৰে একেধৰণে এছিয়া মহাদেশতো শেহতীয়াকৈ যি সংঘাতপূৰ্ণ সৃষ্টি হৈছে পৰিস্থিতিৰ তাৰ পৰিপ্ৰেক্ষিততো বহু দেশে নিজৰ মিলিটাৰী এক্সপেণ্ডিচাৰ বহুগুণে বঢ়াই তুলিছে ইজৰাইলৰ কথা কওঁ ইজৰাইলত যিধৰণে 7 অক্টোবৰৰ পৰা হামাছৰ বিৰুদ্ধে ইজৰাইলে এখন যুঁজ যুঁজি থাকিবলগীয়া হৈছে গাজাত ইজৰাইলে মিডিল ইষ্টৰ বিভিন্ন দেশৰ ভিতৰত দ্বিতীয় সৰ্ববৃহৎ খৰচ কৰা বুলি এই তালিকাত প্ৰকাশ কৰা হৈছে ২০২৩ বৰ্ষত ইজৰাইলে প্ৰায় 27 বিলিয়ন মাৰ্কিন ডলাৰ মিলিটাৰী এক্সপেণ্ডিচাৰ কৰিছে পূৰ্বৰ বছৰটোতকৈ এয়া হৈছে 24% বৃদ্ধি আৰু এই অঞ্চলটোত আটাইতকৈ বেছি বা মিডিল ইষ্টত মধ্যপ্ৰাচ্যত আটাইতকৈ বেছি খৰচ কৰা দেশখন হৈছে ছৌদি আৰৱ ছৌদি আৰৱে 2023 বৰ্ষত প্ৰায় 76 বিলিয়ন মাৰ্কিন ডলাৰ খৰচ কৰিছে পূৰ্বৰ বছৰটোতকৈ ই 4.3% বৃদ্ধি সামগ্ৰিকৰূপে যদি সমগ্ৰ বিশ্বৰ এই হিচাপ তুলনা কৰা যায় 2009 চনৰ পৰা 2023 চনলৈকে আটাইতকৈ বেছি যদি মিলিটাৰী এক্সপেণ্ডিচাৰ হৈছে সেয়া 2023 বৰ্ষটোত হৈছে আৰু ইয়াৰ মাজতে আন এটা হিচাপ এই ধৰণৰ যে বিশ্বৰ বিভিন্ন দেশে সামৰিক ব্যয় যিমান কৰিছে প্ৰতিৰক্ষা খণ্ড সুৰক্ষিত কৰি ৰাখিবৰ বাবে ইয়াৰে প্ৰায় 55% 55% অকলেই কৰিছে 31খনকৈ নেটো সদস্য দেশে এই প্ৰতিৰক্ষা খণ্ডত এই ধৰণৰ বৃহৎ ব্যয়ে কি ইংগিত দিছে বিশ্বৰ আইন শৃংখলা পৰিস্থিতি আচলতে সঁচাকৈ উদ্বেগজনক নেকি যি নহওক প্ৰত্যেকখন দেশে নিজৰ প্ৰতিৰক্ষা খণ্ড অধিক মজবুত কৰি ৰাখিবলৈ বিচাৰিবই আৰু এই তালিকাত প্ৰকাশিত যিখিনি তথ্য ইয়ে যেন তাৰে ইংগিত দিছে এই বছৰটো 2024ত বা ইয়াৰ পিছৰ বছৰসমূহত এই সংখ্যা ক্ৰমাৎ বাঢ়ি যাব নেকি তেনেও এটা ইংগিতৰ কথা বহুজনে ক'বলৈ বিচাৰে হ'ব কি সময়ে ক'ব কিন্তু 2023 বৰ্ষৰ সৰ্বকালৰ সৰ্ববৃহৎ সেনাবাহিনীত ব্যয়ৰ এই খবৰটোৱে কিন্তু বিশেষ তাৎপৰ্য বহন কৰিছে